যে হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় যিমানেই টাকা পয়সা নিবিলাক অসমৰ মানুহৰ চেতনায় বুজি পায় রাহুল গান্ধী ডাঙরিয়ার নীতি আদর্শ কি, চিন্তা চর্চা কি, উদ্দেশ্য কি। আজি মহিলাসকলে কলে আত্মসহায়ক গোটৰ টকা বিলোৱা মিটিংত মহিলাই রাহুল গান্ধী ডাঙরিয়াক কৈছে যে আপুনি অহাৰ কাৰণে আমি পয়সা পাইছো। ইমান দিনে বিজেপিৰ যোৰহাটৰ মৰিয়নী মহিলালে মনত পৰা নাছিল, যিদিনাখন 18 জানুৱাৰীত রাহুল গান্ধী ডাঙরিয়া যোৰহাটত মৰিয়নী প্ৰৱেশ কৰিলে, তেওঁলোকে যে প্ৰতিশ্ৰুতি পূৰণ কৰা নাই, তেওঁলোকে যে কাম কৰা নাই, তেওঁলোকৰ জনপ্ৰিয়তা যে হ্ৰাস পাইছে, সেই কথাত ভীতিগ্ৰস্ত হৈ তেওঁলোকে মানুহ গোটাইছিলে চেক বিলাবৰ কাৰণে। চেক বিলোৱা জেগাত মহিলাই বাছ ৰাখি রাহুল গান্ধী ডাঙরিয়াক নমাই নি চেলফি ললে, আদৰিলে, বেগৰ পৰা গামোচা উলিয়াই দিছে, এফালে চেক নিবলৈ আহিছে, এফালে বেগত রাহুল গান্ধীৰ কাৰণে গামোচা লবলৈ আহিছে। ইয়াতকৈ ডাঙৰ সফলতা আমাক কি লাগে?